চীনক পিছ পেলালে ভাৰতবৰ্ষই। বিশ্বৰ সৰ্বাধিক জনসংখ্যা দেশ হ'ল ভাৰতবৰ্ষ। ৰাষ্ট্ৰসংঘৰ প্ৰতিবেদনত প্ৰকাশ এই তথ্য। বৰ্তমান ভাৰতৰ জনসংখ্যা 142.86 কোটি। চীন নহয় এতিয়া বিশ্বৰ আটাইতকৈ অধিক জনসংখ্যা থকা দেশ হিচাপে পৰিগণিত হৈছে আমাৰ দেশ ভাৰতবৰ্ষ। এবছৰত ভাৰতবৰ্ষৰ জনসংখ্যা বৃদ্ধি পাইছে 0.81%। কেছ ফৰ ৰাইটছ এণ্ড চইচ শীৰ্ষক শিৰোনামেৰে প্ৰকাশ কৰা UNFPA-ৰ দ্য ষ্টেট অৱ ৱৰ্ল্ড পপুলেশ্যন ৰিপৰ্ট 2023-ত উল্লেখ কৰা হৈছে যে ভাৰতৰ জনসংখ্যা এতিয়া 1,428.6 বিলিয়ন। আনহাতে চীনৰ জনসংখ্যা 1,425.7 মিলিয়ন। অৰ্থাৎ ভাৰত চীনৰ জনসংখ্যাৰ পাৰ্থক্য 29 লাখৰ। 2022 চনত ভাৰতৰ জনসংখ্যা আছিল 141,71,173, যি 2022-ৰ তুলনাত 0.81% অত্যাধিক। 2021 চনত ভাৰতৰ জনসংখ্যা 140,75,63,842, যি 21 চনৰ তুলনাত 22 চনত বৃদ্ধি হ'ল 0.86%। UNFPA-ৰ প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ভাৰতৰ 25% জনসংখ্যা 0-14 বছৰ বয়সৰ গোটত, 18% জনসংখ্যা 10-19 বছৰ বয়সৰ গোটত, 26% জনসংখ্যা 10-24 বছৰ বয়সৰ, 68% জনসংখ্যা 15-64 বছৰ বয়সৰ, আৰু 65 বছৰৰ ওপৰৰ লোক আছে 7%। আনহাতে চীনত নিজ নিজ পৰিসংখ্যা 17%, 12%, 18% আৰু 69% আৰু 14%। চীনত 65 বছৰৰ ওপৰৰ লোক প্ৰায় 20 কোটি হৈ পৰিছে। বিশেষকৈ কভিডৰ ভয়াৱহতাৰ বাবে চীনত জনসংখ্যা হ্ৰাস হোৱাৰ সম্ভাৱনা। আনফালে ভাৰতবৰ্ষৰ ক্ষেত্ৰতো অধিক জনসংখ্যাই সমস্যাত পেলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, যিহেতু দেশত অব্যাহত নিবনুৱা সমস্যা, আন আন বিভিন্ন সমস্যা। জনসংখ্যাৰ অধিক বৃদ্ধিয়ে আৰু সমস্যাত পেলাব পাৰে নিবনুৱাসকলক। তাৰোপৰি প্ৰাকৃতিক ভাৰসাম্যকে ধৰি অধিক নানা সমস্যাৰ ক্ষেত্ৰত এতিয়া চিন্তনীয় কাৰণ হৈ পৰিছে একমাত্ৰ এই জনসংখ্যা বৃদ্ধি। বহুতে মন্তব্য কৰিছে এয়া ভাৰতবৰ্ষৰ বাবে গৌৰৱৰ কথা। আন বহুতে আকৌ মন্তব্য কৰিলে সমস্যাৰ সম্ভাৱনাৰ কথা। নিউজ ডেস্ক ৰিপৰ্ট, আসাম টকছ।